Hello viewers, this is Nilufar and welcome back to my channel. Eibor ki loi ahiso apunaloke nishchoy chini paise eibor hol kola jam mitha mitha jam jam bila kiman bhal asile je moi enekwa jam khuai nasilu mitha iman mitha asile aru ekdom komol mukhot dia loge loge goli jay সাধারণতে আমি জিবোৰ জাম খাও এবিলাক মানে অলপ কেহা টাইপৰ হয় অলপ মানে মিঠাৰ লগতে কেহা কেহা ভাব এটা থাকে কিন্তু এইটো জামত একেবাৰে কেহা ভাবটো নাছিলেই আজি মই এই জামবিলাক নিমখ আৰু কেঁচা জলকীয়া দি পিটিকা বনাই খাম পিটিকা বনাই খাবলৈ বহুত সোৱাদ লগা হয় আপোনালোকে খাই পাইছেনে নাই নাজানো কিন্তু আজি মই এইটো ৰেচিপি দিছো যিসকলে খোৱা নাই এইটো বনাই খাই চাবচোন কেনে আমি গাঁও থকা মানুহবোৰে তো সবে এনেকে খাই পাইছোঁ কিন্তু আজিকালি বহুতে চাগে নাজানে এনেকে জাম খাব পাৰি বুলি সকলোৰে আগত মই জামখিনি ভালকে ধুই লৈছোঁ ধুই চাফা কৰি লৈছোঁ তাৰপিছত হাতেৰে মই এনেকে প্ৰেছ কৰি মানে অলপ ভাঙি লৈছোঁ জামখিনি আৰু তাতে দুটা জলকীয়া দিছোঁ জলকীয়া আপুনি আপোনাৰ জামৰ অনুপাত হিচাপে দিব কিমানখিনি লাগে আৰু নিমখ দি মানে নিমখটোও আপুনি আপোনাৰ সোৱাদ অনুসৰি দিব কিমানখিনি লাগে সেই অনুপাতে দিব জামৰ পিটিকা বনাবলৈ হ'লে ইয়াত আমি একো ব্যৱহাৰ কৰিব নালাগে মাত্ৰ জাম এটা বা দুটা জলকীয়া আৰু অলপ নিমখ মানে আপোনাৰ জাম যিমানখিনি সেই অনুপাতে নিমখ আৰু কেঁচা জলকীয়া দিলেই হৈ গ'ল আৰু বাকী একো নালাগে ভালদৰে এইকেইটা মিহলি কৰি খালেই হ'ল জামৰ এইটো পিটিকা খাবলৈতো বহুত সোৱাদ লগা হয় লগতে ইয়াৰ বহুত শাৰীৰিক মানে উপকাৰিতা আছে জাম খাবলৈ কিমান উপকাৰিতা এয়া নিশ্চয় আপোনালোকে জানে জামৰ পিটিকাটো এই মানে জামখিনি খাবলৈ যিমান সোৱাদ লাগে তাতোকৈ বেছি এই যে ওলৈছে ৰসখিনি এইখিনি খাবলৈ বেছি সোৱাদ লগা হয় আপুনিও বনাই খাই চাবচোন আৰু খাই ভাল লাগিলে মোৰ চেনেলটোক ছাবস্ক্ৰাইব আৰু লাইক শ্বেয়াৰ কমেণ্ট কৰিব